নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আমলখিৰে বনোৱা মাছৰ জোলৰ এটি সুন্দৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। আহক তেন্তে ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। বৰালি মাছ কেইপিচ নিমখ হালধি সানি ল'ব, আৰু এইখিনি হৈছে নিমখত দি ৰখা আমলখি। এই আমলখিখিনিৰে মাছৰ ৰেচিপিটো বনোৱা হ'ব। কেৰাহী এটা গৰম হ'বলৈ দিব, আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব, আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'বলৈ ধৰিব তেতিয়া তাত পাঁচফোৰণ অলপমান দি দিব লাগিব। পাঁচফোৰণখিনি ফুটিলে তাত নিমখ হালধি সানি ৰখা মাছ কেইপিচ দি দিব লাগিব, আৰু মাছ কেইপিচ ইলুটি সিলুটি কৰি ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। আমলখি আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই উপকাৰী। সেইকাৰণে আমলখি এনেকৈ নিমখত দি ৰাখি আমি আঞ্জা বনাই মাজে সময়ে খাই থাকিব লাগে। আমলখিখিনি ভালকৈ পিটিকি ল'ব। মাছ কেইপিচ ইলুটি সিলুটি কৰি ৰঙচুৱাকৈ ভজা হ'লে এখন প্লেটত উলিয়াই ৰাখিব লাগিব। এই মাছ ভজা তেলখিনিতে কেঁচা জলকীয়া আৰু পাঁচফোৰণ আধা চামুচ দি দিব, আৰু তাৰপিছত পিটিকি লোৱা আমলখিখিনি দি 1 মিনিটমান সময় ভাজি ল'ব লাগিব। এতিয়া তাত জোখমতে পানী দি দিব লাগিব। আৰু অলপমান পিঠাগুড়ি পানীত গুলি দি দিব লাগিব, যাতে পিঠাগুড়িখিনি দিয়াৰ লগে লগে জোলখন ঘন হৈ পৰিব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব, আৰু নিমখ হালধি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব লাগিব। ভালকৈ যেতিয়া উতল আহিবলৈ ধৰিব তেতিয়া ভাজি ৰখা মাছ কেইপিচ দি দিব লাগিব। মাছ কেইপিচ দিয়াৰ পিছতো ভালকৈ মিহলাই ল'ব, আৰু পুনৰ আঞ্জাখন 5 মিনিটমান উতলাব লাগিব। পাঁচ মিনিটমান ভালকৈ উতলাৰ পিছত জোলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই দিব। এয়া আমলখিৰে ৰন্ধা মাছৰ জোল ৰেডি হৈ গ'ল। ইয়াক আপোনালোকে গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ।